Hello students, today I am going to start this chapter biomolecules MCQ set in the past year NEET examination from 2013 to 24. First question, a phosphoglyceride is always made up of, option number D is correct. It is actually phosphoglyceride is a saturated or unsaturated fatty acid esterified to a glycerol molecule to which a phosphate group is also attached. Okay. Next question, the essential chemical component of many coenzymes are actually vitamins and proteins. দুইটাই হয় কিন্তু ইয়াত যেহেতু এটা অপশন দিয়া হৈছে তো একজেক্ট আমাৰ আনসাৰটো ভিটামিনছ হ'ব নেক্সট কোৱেশ্চন ম্যাক্ৰোমলিকুল কাইটিন it is actually a nitrogen containing polysaccharide ঠিক আছে ইয়াৰ যদি মই স্ট্ৰাকচাৰটো চাওঁ তেতিয়াহলে আমাৰ কি হ'ব n acetyl d glucosamine next question 2016 ত নিটত অহা which statement is wrong Yet option di dise yar bitor amar sucrose is a disaccharide is correct, cellulose is a polysaccharide correct, uracil is a pyrimidine is also correct, but glycine is a sulfur containing amino acid. It is not a sulfur containing amino acid. It is a simple amino acid. Sulfur containing amino acids are, for example, methionine, cysteine, etc. Next question. A typical fat molecule is made up of fat is a triglyceride. Okay. তো তেতিয়াহলে আমাৰ ফ্যাট মলিকুলটো কি হ'ব it is a one glycerol molecule and three fatty acid molecules next question which of the following is the least likely to be involved in stabilizing the three-dimensional folding of most protein three-dimensional means ইয়াত দিছে ইয়াৰ অপশনটো হ'ব আমাৰ ester bond it is actually covalent bond বাকি যে তিনটা হাইড্ৰোজেন ইলেক্ট্ৰোস্ট্যাটিক বা হাইড্ৰোফোবিক বন হেবোৰ হ'ব আমাৰ উইক বন ঠিক আছে আমাৰ 3 ডাইমেনশনালৰ কাৰণে আমাৰ কোনডাল বন ইম্পৰ্টেন্ট ইজ এস্টাৰ বন নেক্সট কোৱেশ্চন দিছে which describe the given graph correctly কোনটো অপচনে এই গ্ৰাফডালক কাৰেক্টলি ডেসক্ৰাইব কৰিছে প্ৰশ্ন সুধিছে ইয়াত হ'ব ইয়াত কাৰেক্ট মই অপচনটো দি দিছো it is a exothermic reaction with energy A in presence of enzyme B in absence of enzyme okay তাৰ মানে it is a exothermic because potential energy ইয়াত কি হৈছে potential energy more মানে যেটো আমাৰ সাবস্ট্ৰেট তাতকে আমাৰ কি হৈছে potential energy টো আমাৰ সাবস্ট্ৰেটতকে বেছি হৈছে গতিকে লৈ এটো এটা আমাৰ কি হ'ব আমাৰ it is a actually exothermic reaction আৰু এই ৰিঅ্যাকচনত আমি জানো যে এনজাইম ইনভলভ হলি কি হ'ব আমাৰ যেটো আমাৰ এনাৰ্জি হি কি হ'ব ইনক্ৰিজ হ'ব মানে এনাৰ্জি যদি প্ৰেজেন্ট থাকে এই তেতিয়াহলে ই activity to tar highest hobo ar jodi enzyme tat ki hoy absent hoy ba low hoy তেতিয়াহলে tar activity to ki hobo low hobo next question ahise 2017 ot which of the following are not polymeric তেতিয়াহলে আমাৰ protein is a polymer of amino acid আমি জানো polysaccharide is a polymer of glucose আমি জানো nucleic acid হৈছে আমাৰ কি যে এখিনি হ'ব আমাৰ DNA হয় না DNA আমাৰ মানে nucleic acid হৈছে আমাৰ কি হয় আমাৰ DNA polymer নহয় নে Next আহিব লিপিড একচুয়ালি কোনো পলিমাৰে নহয় ঠিক আছে লিপিড একচুয়ালি হি সিঙ্গল ফর্মত থাকে ই সাধাৰণতে এটা ইনসলিবল মানে ফ্যাটি এসিড আৰু গ্লিসাৰলৰ মানে অ্যালকোহল গ্ৰুপৰ মেইনলি হি গ্লিসাৰলৰ হয় ঠিক আছে নেক্সট আহিলে which of the following is correct with reference to enzyme তো এনজাইমৰ মানে এগেইনষ্টত কোনটো মানে কি বুলি কৈছে কাৰেক্ট বুলি কৈছে তো ডেফিনেটলি আমাৰ হলো এনজাইম ইজ ইকুৱেল টু এপো এনজাইম প্লাস কোএনজাইম বাকি গিটা অপশন আমাৰ ইনকাৰেক্ট হ'ব এপো এনজাইম হৈছে আমি জানো প্ৰটিন পাৰ্ট আৰু কোএনজাইম আমাৰ হৈছে নন প্ৰটিন পাৰ্ট নেক্সট আহিলে 2018 ত নেক্সট কোৱেশ্চন টু ফাংচনেল গ্ৰুপ characteristics of sugars are অপশন এইগিটা অপশনৰ ভিতৰ আমাৰ কাৰেক্ট অপশনটো আমাৰ কাৰ্বনিল প্লাস হাইড্ৰক্সিল গ্ৰুপ হ'ব কাৰণ এই যেটো আমাৰ সুগাৰ মলিকুল এটো সাধাৰণতে আমাৰ কাৰ্বোহাইড্ৰেট আৰু এলডিহাইড গ্ৰুপৰ হয় মিক্স ইট ইজ একচুয়ালি পলিহাইড্ৰক্সি এলডিহাইড প্লাস কিটোন আৰু তাৰ লগত ডেৰিভেটিভস কিনি লগ লাগি আমাৰ সিম্পল যেটো কাৰ্বোহাইড্ৰেট হেতু আমাৰ ফৰ্ম হয় ঠিক আছে তো ফাংচনেল গ্ৰুপটো হ'ব আমাৰ কাৰ্বনিল গ্ৰুপ প্লাস হাইড্ৰক্সিল গ্ৰুপ নেক্সট 2019 ত আহিছে purines found both in DNA and RNA তো আমাৰ কোনটো পিউৰাইন মানে কোনটো পেয়াৰ অফ পিউৰাইন দুইটাতে আমাৰ DNA আৰু RNA দুইটাতে পোৱা যায় বুলি সুধিছে তো এডিনাইন এণ্ড থাইমিন থাইমিনটো হ'ব আমাৰ কি হ'ব এডিনাইন এণ্ড গুৱানাইন হে আমাৰ পিউৰাইন থাইমিনটো হ'ব আমাৰ কি পাইৰিমিডাইন নহয় নে তো এটো দি দিছে আমাৰ এডিনাইন গুৱানাইন ইজ এ কাৰেক্ট আনসাৰ গুৱানাইন আৰু সাইটোসিন হেতু আমাৰ ইনকাৰেক্ট হ'ব কাৰণ আমাৰ সাইটোসিনটো নহয় হয় না আৰু সাইটোসিন আৰু থাইমিন এনো আমাৰ কোট মানে আমাৰ RNA ত আমাৰ থাইমিন নাথাকে হেতু আমি জানো হয় না তো আমাৰ কাৰেক্ট আনসাৰটো কি হ'ব আমাৰ adenine and guanine next question is consider the following statement coenzymes or metal ion that is tightly bound to enzyme protein is called prosthetic group okay
এইটো একচুৱেলি কাৰেক্ট অপশ্যন ঠিক আছে কোএনজাইমে কি কৰে আমাৰ মেটেল আয়ন মানে সিহঁতৰ লগত টাইটলি বন্ড কৰি পিনি কি গ্ৰুপ বনায় আমাৰ প্ৰস্থেটিক গ্ৰুপ বনায় যিটো এটা এক্টিভ পাৰ্ট হয়নে আৰু নেক্সট পইণ্ট দিছে কমপ্লিট কেটালাইটিক এক্টিভ এনজাইম উইথ ইটছ বাউণ্ড প্ৰস্থেটিক গ্ৰুপ ইজ কল্ড এপো এনজাইম এইটো এপো এনজাইম নহয় এইটো কি হ'ব আমাৰ হলো এনজাইম হ'ব তেতিয়াহ'লে আমাৰ আনচাৰটো কি হ'ব এটো হৈছে আমাৰ ট্ৰু কিন্তু বিটো হ'ব আমাৰ ফলছ নেক্সট 2020 আহিছে মেথছ দি ফলোইং প্ৰথম দিছে আমাৰ ইনহিবিটৰ অফ কেটালাইটিক এক্টিভিটি মই ইয়াৰ অপশ্যনটো চাই মই ইয়াত দি দিছোঁ তোমালোকক যে ইনহিবিটৰ অফ কেটালাইটিক এক্টিভিটিটো যে কি হয় এটা একচুৱেলি আমাৰ মেলোনেট হ'ব হয় নাই এইটো এটা আমাৰ কি ইনহিবিটৰ গ্ৰুপ মেলোনেট যেটো আমাৰ ডিহাইড্ৰোজিনেছ নেক্সট আহিব আমাৰ পজেসেছ পেপটাইড বোন হেতু হ'ব আমাৰ কোলাজেন প্ৰটিন হ'ব কাৰণ কোলাজেন প্ৰটিনটো আমাৰ কি হয় এনিমেল প্ৰটিনে হয় তো তাত কি থাকিব আমাৰ প্ৰটিনৰ বোনডালক কি বুলি কয় পেপটাইড বোন বুলি কয় নহয় নে তো নেক্সট আছে সেল ওয়াল মেটেৰিয়েল ইন ফানজাই তো ফানজাইত আমাৰ কি থাকিব আমাৰ ফানজাইত থাকিব আমাৰ কাইটিন প্ৰটিন ঠিক আছে কাইটিন ইজ একচুৱেলি পলিসেকাৰাইড নট প্ৰটিন ইজ এ পলিসেকাৰাইড ঠিক আছে নেক্সট আহিব সেকেন্ডাৰী মেটাবলাইট ৰিচিন ইজ এ সেকেন্ডাৰী মেটাবলাইট ইজ একচুৱেলি মানে টক্সিক সাবস্টেন্স যেটো আমাৰ কেষ্টৰ অইলৰ পৰা প্ৰডিউস হয় কেষ্টৰ মানে যেটো আমাৰ এৰা গছ এৰা পাতৰ পৰা আমাৰ এই যেটো আমাৰ সেকেন্ডাৰী মেটাবলাইটটো আমাৰ সিক্ৰেট হয় ঠিক আছে ৰিচিন নেক্সট আহিব which of the following is the most abundant protein in animal হেতু আমি জানো ইয়াৰ ভিতৰত দি দিছে যে কোনটো হ'ব তেতিয়াহলে আমাৰ কোলাজেনটো হৈছে আমাৰ ওয়াৰ্ল্ডৰ আটাইতকৈ মানে abundantly found in animals ঠিক আছে কোলাজেন প্ৰটিন নেক্সট আহিছে আইডেন্টিফাই দি বেসিক এমিনো এসিডস ফ্ৰম দি ফলোইং কোনটো আমাৰ বেসিক নট এসিডিক মানে এমিনো এসিড তো এসিড এ নহয় জানো তো তা বেসিক এমিনো এসিড কোন কিটো দিছে মনত ৰাখিবা তিনটা আমাৰ কি আছে বেসিক এমিনো এসিড আছে হেকিটা হল আমাৰ আৰ্জিনাইন লাইসিন আৰু হিষ্টিডাইন ইয়াত মানে কি থাকিব আমাৰ এমিনো গ্ৰুপটো থাকিব যেটো আমাৰ হে এমিনো এসিডটো বেসিক মানে ক্যাৰেক্টাৰটো ধৰি ৰাখিব যেটো আমাৰ নিউট্ৰেল কৰি ৰাখিব ঠিক আছে সাইড চেইন ডালক বাকি কিটা অপচন আমাৰ ভুল হ'ব তো ইয়াৰ আমাৰ কাৰেক্ট আনসাৰটো হ'ব লাইসিন ঠিক আছে নেক্সট আহিছে আইডেন্টিফাই দি সাবস্টেন্স হ্যাভিং গ্লাইকোসিডিক বোন and peptide bond তাৰমানে কোনটোত আমাৰ গ্লাইকোসিডিক বন্ডটো আছে আৰু কি থাকে আছে আমাৰ পেপটাইড বন্ড মানে গ্লাইকোসিডিকটো আমাৰ কি হ'ব আমাৰ গ্লুকোজ তাৰমানে এটো আমাৰ কাৰ্বোহাইড্ৰেটটো ইনুলিন হৈছে আমাৰ এটা কাৰ্বোহাইড্ৰেট ইজ এ পলিসেকাৰাইড হয়নে আৰু ইনসুলিন হৈছে এটা কি প্ৰটিন হৰমন হয়নে তো ইনসুলিনত আমাৰ কি থাকিব পেপটাইড বন্ড থাকিব ইজ এ প্ৰটিন হৰমনছ আর প্ৰটিনছ হয়নে আৰু ইনুলিনটো হৈছে এটা পলিসেকাৰাইড তো তাত কি থাকিব আমাৰ গ্লাইকোসিডিক বন্ড থাকিব ঠিক আছে নেক্সট আহিব 2021 চনৰ নিটত আহিছে যে which of the following are not secondary metabolite in plant আমি জানো ন সেকেন্ডাৰী মেটাবলাইট মানে যেটো মানে ধৰিলোৱা এনেকুৱা কিছুমান সাবস্টেন্স যিখিনি আমাৰ ধৰিলোৱা প্ল্যান্টে প্ৰডিউস কৰে কিন্তু সেই যিখিনি সাবস্টেন্স প্ৰডিউস কৰে সেইখিনি কিন্তু কেতিয়াও প্ল্যান্টৰ যিখিনি মেটাবলিক এক্টিভিটি তাত ভাগ নলয় তো আমাৰ এমিনো এসিডেটো ডেফিনেটলি ভাগ লয় কি হয় আমাৰ প্ৰটিন সিনথেসিসৰ কাৰণে নহয় জানো বা প্ৰটিনটো বনে আমাৰ এমিনো এসিডৰ পৰা গ্লুকোজটো আমাৰ লাগিবই এনাৰ্জিৰ কাৰণে যিকোনো মেটাবলিক এক্টিভিটিৰ কাৰণে আমাৰ কি লাগে গ্লুকোজ লাগে হয়নে বাকি এটোৱে হ'ব তাৰমানে which of the following are not বুলি কৈছে নহয় নট হলে আমাৰ এমিনো এসিড এন্ড গ্লুকোজ বাকি মৰফিন কোডিন যেটো ভিনব্লাস্টিন হা কাৰ্কুমিন বা ৰাবাৰ গাম এবোৰ হ'ব আমাৰ কি সেকেন্ডাৰী মেটাবলাইট যেটো আমাৰ প্ল্যান্টে প্ৰডিউস কৰে নেক্সট আহিব if adenine makes 30% of DNA molecule what will be the percent of thymine guanine and cytosine আমি জানো according to আমাৰ যেটো Watson and Crick model আমাৰ কি a = 3 হয় adenine পৰিমাণ = thymine পৰিমাণ guanine পৰিমাণ = cytosine পৰিমাণ তো আমাৰ a মানটো দি দিছে adenine মানটো কিমান দিছে 30% তেতিয়াহলে আমি t মানটো গমে পাই গলো 30 হ'ব হয় না ইয়াত t মানটো 30 ইয়াত কোটো 30 নাই এটো আমি অপচন পাই গলো আৰু যদিও বা ইয়াত যদি 30 দিলেহেতেন বাকি কিটা যে 20 হ'ব কেনেকৈ আমি গম পাম যে টোটাল আমাৰ 100 হ'ব লাগিব তো তেতিয়াহলে a আৰু t আমি গম পালো 30 + 30 = 60 আৰু বাকি থাকিলে 100 ৰ ভিতৰত 40 আৰু আমি জানো g = c তো ডেফিনেটলি 40 ক যদি আমি 2 এ ডিভাইড কৰো কিমান হ'ব আমাৰ 20% হ'ব তো ডেফিনেটলি আমাৰ পার্সেন্টেজ কি হ'ব আমাৰ t 30 গুয়ানাইনৰ 20 আৰু সাইটোসিনৰ 20 হ'ব নেক্সট আইলে আইডেন্টিফাই দি ইনকাৰেক্ট পেয়াৰ টো আইডেন্টিফাই কৰিব কৈছে তো ইয়াৰ হ'ব আমাৰ ইনকাৰেক্ট কৈছে প্ৰশ্নটো ভালকে পঢ়িবা নট কাৰেক্ট তো এলকালয়েড ইজ এ কোডেন এটো ইয়েস কোডেন আৰু মৰফিন দুটাই হয় নেক্সট লেকটিন আৰু কনকেনেভেলিন এ হেতু হৈছে আমাৰ নেক্সট দিছে আমাৰ টক্সিন যেটো আমাৰ এলবাৰাছ প্ল্যান্টে সিক্ৰেট কৰা এলবিন হেতু হৈছে আমাৰ নেক্সট ৰিচিন ইজ একচুয়ালি কি হয় আমাৰ ৰিচিনাছ প্ল্যান্টে সিক্ৰেট কৰা এটা টক্সিন সাবস্টেন্স নট এ ড্ৰাগ ঠিক আছে তো হেতু হ'ব আমাৰ কাৰেক্ট ইনকাৰেক্ট মানে আমাৰ পেয়াৰটো হৈছে নেক্সট আহিব following are the statements with reference to lipid to lipidor against কোনটো মানে ৰেফাৰেন্স আমাৰ কি হ'ব শুদ্ধ হ'ব দিছে যে lipids having only single bond are called as saturated actually lipid হৈছে কি হয় আমাৰ simple fatty acid মনত ৰাখিবা it is not a unsaturated fatty acid এটো unsaturated বুলি কৈছে তো হেতুটো আমাৰ নহবই হানে নেক্সট is lecithin is a phospholipid হেতু হৈছে lecithin is a phospholipid next is trihydroxypropane is a glycerol হেতু আমাৰ হৈছে ঠিক আছে next is palmitic acid has 20 atoms
কাৰ্বন এটম ইনক্লুডিং কাৰ্বক্সিল কাৰ্বন একচুৱেলি আমাৰ পালমিটিক এচিডটো কিমান হয় 16 কাৰ্বন মনত ৰাখিবা আৰু নেক্সটটো দিছে এৰেকিডনিক এচিড ইজ হেজ 16 কাৰ্বন হেতু হৈছে কিন্তু ইয়াত এই ই অপচনটোৰ লগত বি অপচনটো মিলি আছে যেটো আমাৰ বিটো কি হ'ব আমাৰ নহব ইয়াত কি হ'ব আমাৰ বি এণ্ড চি হ'ব ঠিক আছে বি এণ্ড চি আৰ কি হ'ব আমাৰ কাৰেক্ট অপচন ঠিক আছে নেক্সট দিছে বি এণ্ড চি নেক্সট দিছে আমাৰ 22 টহা নিটৰ কুৱেশ্যন চোৱাচোন ৰিড দি আমাৰ বায়োমলিকুল চেপ্টাৰ ৰিড দি ফলোইং ষ্টেটমেণ্ট অন লিকুইড and find out correct set of statement তো ইয়াত দিছে আমাৰ কোনটো হ'ব আমাৰ correct statementটো ইয়াত এইগিটা হ'ব আমাৰ 3 4 and 5 তিনিটা হ'ব এইটো কি হ'ব জানানে lecithin found in plasma membrane is a glycolipid it is not a glycolipid it is a phospholipid lecithin is a phospholipid আৰু এইটো দিছে যে saturated fatty acid possesses one or more carbon carbon bond actually এইটো যেটো আমাৰ carbon carbon bond এইটো actually unsaturated fatty acidৰ ক্ষেত্ৰতে হয় তো saturated হলে carbon carbon single bond হ'ব হয়নে next is gingerly oil has lower melting point hence remain as oil in winter yes correct next is lipids are generally insoluble in water but soluble in some organic solvent correct option when fatty acids is esterified with glycerol monoglyceride are formed okay correct ঠিক আছে next question a dehydration reaction linked to glucose molecule to produce maltose if the formula for glucose is C6H12O6 then what is the formula of maltose to maltose formula to কি হ'ব simple কিমান হ'ব আমাৰ C12H22O11 next দিছে maths list 1 and 2 দিছে প্ৰথম আমাৰ গ্লাইকোজেন to কি হ'ব আমাৰ is a storage product of animal হয় না it is a polysaccharide আমি জানো গ্লাইকোজেন next দিছে globulin is a কি antibody হয় না it is a protein next দিছে steroid is a hormone হেতু আমি জানো steroid hormone to হৈছে আমাৰ কি chemical messenger next দিছে thrombin is a actually কি blood clotting factor নহয় is a biocatalyst হৈছে next 2023 ত আহিছে আমাৰ বায়োমলিকুল চেপ্টাৰ cellulose does not forms blue color with iodine because ইয়াৰ অপচন দিছে সদায় মনত ৰাখিবা cellulose actually যদি আমাৰ কি হয় কোনো কালাৰে নিদিয়ে যদি হি আয়োডিনৰ লগত হি বিক্ৰিয়া কৰে ঠিক আছে তো ইয়াত অপচনটো এটোৱে হ'ব it does not contain complex helix or hence contain whole iodine molecules ঠিক আছে next is cannot hold iodine molecules হি আয়োডিন মলিকুলৰ লগত হোল্ড নকৰে নেক্সট is মেলোনেট হৈছে এটা কম্পিটিটিভ ইনহিবিটৰ ঠিক আছে ইনহিবিশন যেটো আমাৰ ইনহিবিট কৰে গ্ৰোথ অফ পেথোজেন ব্যাকটেৰিয়া পেথোজেনিক ব্যাকটেৰিয়া বাই ইনহিবিটিং দি এক্টিভিটি অফ ব্যাকটেৰিয়া ঠিক আছে যেটো আমাৰ এই যেটো মেলোনেট ৰিঅ্যাকশন এটো একচুয়ালি আমি ট্রাই কাৰ্বক্সিলিক এসিডৰ যেটো আমাৰ বিক্ৰিয়া ব্যাকটেৰিয়া দেখা এটো যেটো আমাৰ এনজাইম মনত ৰাখিবা মেলোনেটত সাকসিনিক ডিহাইড্ৰোজিনেজ এনজাইম ঠিক আছে যিয়ে কেটালাইজ কৰে কনভাৰ্সন অফ সাকসিনেট টু ফিউমাৰেট হয় না টিসি সাইকেলৰ তোমালোকে জানা সাকসিনেটৰ পৰা আমাৰ ফিউমাৰেট গঠন হতে এনজাইমটো কি লাগে আমাৰ সাকসিনিক ডিহাইড্ৰোজিনেজ হয় না next আহিব give below the two statement দুটা দিছে কোনটো কারেক্ট হলিছে যে a protein is imagine as a line the left end represented by first amino acid C terminal and right end represent by last amino acid N terminal এটো তাৰ উলটাটো হ'ব দে এটো কাৰণে এটো ভুল স্টেটমেন্ট হ'ব স্টেটমেন্ট 1 to wrong হ'ব বা false হ'ব যে a protein imagine as a line of left end represented by first amino acid N terminal okay and the right end represented by last amino acid N terminal এটো হ'ব আমাৰ C terminal তো স্টেটমেন্ট 2 to correct হ'ব হেতু দিছে adult human hemoglobin consists of 4 subunit 2 subunit দুটা আমাৰ alpha chain আৰু দুটা আমাৰ কি থাকিব beta chain থাকিব ঠিক আছে তো কারেক্ট আনসারটো কি হ'ব statement 1 is false but 2 is true next হৈছে আমাৰ next question give below the two statement ইয়াতো again দুটা statement দিছে কোনটো শুদ্ধ বা ভুল হেতু সুধিছে low temperature preserve the enzyme in a temporarily inactive state whereas high temperature destroy enzymatic activity because proteins are denatured by heat হৈছে আৰু next is a statement 2 when the inhibitor closely resembles the substrate in its molecule structure and inhibits the activity of enzyme it is known as competitive inhibitor দুইটাই true দুইটাই শুদ্ধ হৈছে next is a 2024 অহা আমাৰ বায়োমলিকুল চেপ্টাৰ questions inhibition of succinic dehydrogenase খুব আহিছে দেখানে এটো আমাৰ succinic dehydrogenaseৰ enzyme by malonate is classical example of কিহৰ হয় এটো competitive inhibition মনত ৰাখিবা হৈছে next is the cofactor of enzyme carboxypeptidase is হেতু হ'ব আমাৰ এনজাইমৰ carboxypeptidaseৰ cofactor টো হ'ব আমাৰ zinc এটো মনত ৰাখিবা zinc next আহিলে lecithin
A small molecular weight organic compound found in living tissue is an example of phospholipid. Lecithinor amar organic compound molecule to ki hoy amar living tissue thoka phospholipid. ঠিক আছে নেক্সট আহিলে আমাৰ hint to always cuts DNA molecules at a particular point called recognition sequence. It consists of ইয়াত কেটা থাকিব মনত আহিবা hint to যেটো আমাৰ DNA কাট কৰা আমাৰ এনজাইম লাগে hint to হি কাট কৰোতে কোনটো মানে recognition site to হি চুজ কৰে হেতু হ'ব 6 base pair BP মানে base pair. Next দিছে আমাৰ ম্যাচিং লিস্ট 1 ত দিছে আমাৰ GLUT4 মানে ঠিক আছে এটো আমাৰ কি হয় enables to glucose transport in cell glucose transporter কাৰণে আমাৰ কি লাগে GLUT4. Next insulin আমাৰ কি হয় এটো এটা হৰমন জানিছো আমি trypsin is a কি এনজাইম মানে নেক্সট আহিব কোলাজেন হৈছে আমাৰ কি ইন্ট্ৰাসেলুলাৰ ৰাউন্ড সাবস্টেন্স কোলাজেন প্ৰোটিন ঠিক আছে নেক্সট আহিব আমাৰ DNA প্ৰেজেন্ট ইন ক্লোৰোপ্লাস্ট তো ক্লোৰোপ্লাস্টত থকা DNA তো আমাৰ কি হয় দিছে লিনিয়াৰ নে সাৰ্কুলাৰ নে কি হ'ব তো আনসাৰ হ'ব ইজ এ সাৰ্কুলাৰ ডাবল স্ট্যান্ডাৰ্ড ঠিক আছে তো এতিয়া মই এই ভিডিওটো তোমালোকৰ 2013 ৰ পৰা আমাৰ 24 লৈকে যিমানখিনি এই বায়োমলিকুল চেপ্টাৰটো কোৱেশ্চন আহিছে মই সেইখিনি তোমালোকক ডেসক্ৰাইব কৰিম মানে অকমান আনসাৰখিনি কৈ বুজাই দিলো আশা কৰি ভিডিওটো তোমালোকক অকমান উপকৃত কৰিছে যদি কৰিছে তেতিয়া হলে তোমালোকে এই ভিডিওটো লাইক কৰিবা শেয়াৰ কৰিবা এণ্ড সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ